টি ট্ৰাইবছ এণ্ড আদিবাসী কমিউনিটি যিসকল ষ্টুডেণ্ট আছে সেইসকলৰ বাবে 2025ত প্ৰি মেট্ৰিক আৰু চাইমন সিং হৰো স্পেচিয়েল পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ আহিছে আৰু সেই স্কলাৰশ্বিপ কিদৰে অনলাইন এপ্লাই কৰিব পাৰিবা গোটেই প্ৰচেছটো এই ভিডিঅ'ত দেখুৱাই দিয়া হ'ব আৰু নিজৰ মোবাইলতে এপ্লাই কৰিব পাৰিবা এপ্লাই কৰিবৰ বাবে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'বা আৰু তাত সাৰ্চ কৰিবা SIRISH আসাম আৰু প্ৰথম লিংকটোতে ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত অন্য এটা ইণ্টাৰফেচ দেখা পাবা য'ত ৰাইট সাইডে যেটো লগইন অপচন আছে তাত SIRISH লগইন বুলি অপচন দেখা পাইছে সেই SIRISH লগইন অপচনতে ক্লিক কৰি দিবা ইয়াৰ পিছত অন্য এটা ইণ্টাৰফেচ দেখা পাবা য'ত তিনটা লিংক দেখা পোৱা যায় ইয়াৰ ভিতৰত যিকোনো এটা লিংকত ক্লিক কৰি দিলে হৈ যাব মই ইয়াৰ যেটো লিংক আছে তাতেই ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছত অন্য এটা ইণ্টাৰফেচ দেখা পাইছা য'ত লগইন আইডি আৰু পাছৱৰ্ড খুদিছে যেটো তোমালোকৰ লগইন আইডি আৰু পাছৱৰ্ড নাই গতিকে পোনপ্ৰথমে ৰেজিষ্টাৰ্ড ক্লিক কৰিব লাগিব ইয়াৰ বাবে যেটো ডোন্ট হেভ এন একাউণ্ট যেটো অপচন আছে তাতেই ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত যেটো এক্টিভেট মোবাইল নাম্বাৰ হেয়া ইয়াত টাইপ কৰিব লাগিব টাইপ কৰি দিবা নিজৰ যি মোবাইল নাম্বাৰটো ইয়াৰ পিছত গেট OTP ক্লিক কৰি দিবা যেতিয়া গেট OTP ক্লিক কৰিবা তেতিয়া তোমাৰ নিজৰ মোবাইলত এটা OTP যাব আৰু সেই OTPটো এই যেটো স্ক্ৰিনত দেখা পাইছা যেটো এন্টাৰ OTP তাত টাইপ কৰি দিব লাগিব আৰু মোৰ মোবাইলত আহি গ'ল আৰু মই OTPটো টাইপ কৰি দিছো টাইপ কৰাৰ পিছত যেটো ভ্যালিড OTP লিখা আছে তাতে ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত সাকসেস হৈ যাব আৰু ওকে ক্লিক কৰি দিব লাগিব ওকেত ক্লিক কৰাৰ পিছত যেটো নিজৰ নাম ফাৰ্স্ট নেম দেখা পাইছা তাত লিখিব লাগিব আৰু যদি আমি চাওঁ যেটো লাষ্ট নেম লিখিব লাগিব ইমেইল আইডি লিখিব লাগিব আৰু পাছৱৰ্ডটো মই স্ক্ৰিনত দেখুৱাই দিছো তেনেকৈ এটা নিজে বনাই লবা আৰু এই পাছৱৰ্ডটো অৱশ্যে বহিত নোট ডাউন কৰি ৰাখিবা যেটো কনফাৰ্ম যেটো পাছৱৰ্ড হয় আকৌ এবাৰ পাছৱৰ্ড টাইপ কৰিব লাগিব সেই পাছৱৰ্ডটো আকৌ এবাৰ ইয়াত মই টাইপ কৰি দিছো আৰু সকলো যদি ওকে থাকে যেটো সাবমিট নাও যেটো অপচন দেখা পাইছা তাতে ক্লিক কৰি দিবা সাবমিট নাওত ক্লিক কৰিলে অন্য এটা ইণ্টাৰফেচ দেখা পাবা য'ত ইউজাৰ আইডি আৰু পাছৱৰ্ডটো দেখা পাবা হেতু বহিত নোট ডাউন কৰি ৰাখিবা সেই পাছৱৰ্ড আৰু ইউজাৰ আইডিটো ইয়াৰ পিছত আমি যে দেখিছো প্ৰি মেট্ৰিক যেটো স্কলাৰশ্বিপ আছে তাৰ বাবে আসলে কি ডকুমেন্ট লাগে যি স্ক্ৰিনত দেখাই পাইছে আৰু চাই লবা ভালদৰে এইকেইটা ডকুমেন্ট লাগিব আনতে যদি চাইমন সিং হৰো স্পেচিয়েল বুলি ক'লে এইকেইটা যি স্ক্ৰিনত দেখাই পাইছা এইকেইটাই ডকুমেন্ট দৰকাৰ হ'ব আৰু যদি ডকুমেন্ট এনে ধৰণৰ সকলো আছে ওকে আছে তেনেহলে যি লগইন অপচনত যেটো নাও বুলি এটা দেখা পাবা ওপৰত তাতে ক্লিক কৰি দিবা ইয়াৰ পিছত যেটো লগইন আইডি যি মোবাইল নাম্বাৰ আছিলে দিছিলা সেই মোবাইল নাম্বাৰটো ইয়াত লিখিব লাগিব আৰু যেটো পাছৱৰ্ড তোমালোকে নিজে বনাইছিলা হেতু লিখিবা তাৰপিছত সাইন ইনত কৰি দিবা ওকে কৰি দিবা ইয়াৰ পিছত অন্য এটা ইণ্টাৰফেচ দেখা পোৱা গৈছে তোমালোকৰ স্ক্ৰিনতো দেখা পাইছে ওকে সিলেক্ট স্কিম কৰিব লাগিব যেটো প্ৰি মেট্ৰিক স্কলাৰশ্বিপ বুলি ক'লে যিসকল 9 ৰ পৰা 10 ৰ ভিতৰত যিসকল পঢ়ি আছে সেই সকলে ইয়াৰ বাবে এলিজিবল হ'ব যদি টি ট্ৰাইবছ এণ্ড আদিবাসী কমিউনিটি হয় আনহাতে চাইমন সিং হৰো স্পেচিয়েল পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ বুলি ক'লে যিসকলে 10th পাছ কৰিলে ৰিসেন্টলি বা যিসকলে 12 পাছ কৰিলে ৰিসেন্টলি সেইসকলে ইয়াত এপ্লাই কৰিব পাৰিব ইয়াত দেখা পাইছে যদি মই চাইমন সিং হৰো স্পেচিয়েলত ক্লিক কৰোঁ তেনেহ'লে এনে ধৰে এটেনশ্যন এটা ওলাব যেটো লিখা আছে যে 2025ত অৰ্থাৎ ৰিসেন্টলি পাছ কৰা হ'ব লাগিব তাৰপিছত ওকে ক্লিক কৰি দিবা ওকে ক্লিক কৰাৰ পিছত যেটো প্ৰচেছ উইথ যেটো অপচন দেখা পাইছে হেয়াত ক্লিক কৰি দিবা যেটো স্কিম সিলেক্ট কৰাৰ পিছত সাকসেস হ'ব তাৰপিছত আকৌ ওকে কৰি দিব লাগিব ইয়াৰ পিছত অন্য এটা ইণ্টাৰফেচ দেখা পাবা য'ত পাৰ্সোনেল ডিটেইলছ যিবিলাক আছে সেইবিলাক দেখা পোৱা গৈছে নিজৰ যেটো ডেট অফ বাৰ্থ অৰ্থাৎ জন্মৰ তাৰিখটো ইয়াত লিখি দিব লাগিব মই তেনেদৰে লিখি দিছো ওকে আধাৰ যেটো কাৰ্ডৰ নাম্বাৰ সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো লিখিব লাগিব ফাদাৰ নেম অৰ্থাৎ দেউতাৰ নামটো ইয়াত টাইপ কৰিব লাগিব মই এক্সাম্পল এন দেখাই দিছো এডিশনাল ডিটেইলছত যিখন ডিস্ট্ৰিক্ট হয় সেই নিজৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰি দিবা এনেদৰে স্ক্ৰল ডাউন কৰি ল'বা আৰু নিজৰ ডিস্ট্ৰিক্টখন বিচাৰি ল'বা কোনখন হয় ওকে তাৰপিছত এছেম্বলি হয় মানে বিধানসভা যেটো সমষ্টি হেয়া সিলেক্ট কৰি ল'বা নিজৰ যেটো বিধানসভা ভালদৰে চাই ল'বা তাৰপিছত সিলেক্ট কৰিবা ওকে সাব ডিভিজন যি আছে ওলাই যাব তোমালোকৰ স্ক্ৰিনতো তেনেদৰে সিলেক্ট কৰি ল'বা ইয়াৰ পিছত যদি আমি চাওঁ যেটো গাঁও পঞ্চায়ত সেই গাঁও পঞ্চায়ত যিখন ভিলেজত তুমি বসবাস কৰা তাৰ যেটো গাঁও পঞ্চায়ত কি গাঁও পঞ্চায়তৰ অন্তৰ্গত হয় সেই গাঁও পঞ্চায়তটো ইয়াত টাইপ কৰিব লাগিব অৰ্থাৎ ওলাই যাব অপচনত সিলেক্ট কৰিবা তাৰপিছত যেটো টি ষ্টেট হয় কোনখন টি ষ্টেটৰ হয় মানে টি কোনখন গাৰ্ডেনৰ হয় সেই টি গাৰ্ডেন তোমালোকৰ হেয়া ওলাই যাব ওকে তাৰপিছত ভিলেজ টাউন যেটো এৰিয়াৰ নাম আছে তাকো ইয়াত টাইপ কৰি দিবা মই এনে এক্সাম্পল বুলি এটা টাইপ কৰি দিছো তাৰপিছত এড্ৰেছ যেটো হয় যি ভিলেজ নাম এড্ৰেছটো ইয়াত ভালদৰে লিখি ল'বা সো লেণ্ডমাৰ্ক বুলি ক'লে তুমি যি এৰিয়াত আছা তাত কিবা ওচৰত কিবা বিখ্যাত কিবা এলেকা আছে নেকি বা নিয়াৰ বাই কিবা এলেকা আছে নেকি সেই হিচাপতে লেণ্ডমাৰ্কটো দি দিবা পোষ্ট অফিসটো লিখিব লাগিব আৰু পিন কোড যেটো হয় শুদ্ধকৈ লিখি দিবা ইয়াৰ পিছত যদি আমি চাওঁ আদাৰ যেটো ডিটেইলছ স্ক্ৰিনত দেখা পাইছা আদাৰ ডিটেইলছত যেটো HSLC যেটো 12 বা 10 যেটো হয় মাৰ্কশিট আছে না সুধিছে তো তেনেহ'লে ইয়েস কৰি দিবা ওকে তাৰপিছত যেটো কাষ্ট হয় সেই কাষ্টটো টি ট্ৰাইবছ যেটো হ'ব লাগিব গতিকে ইয়াত ইয়েস কৰি দিবা তাৰপিছত যোনখন স্কুলত
পাছ কৰিছিলা সেইখন স্কুলৰ ইয়াত কলেজৰ নামটো ইয়াত লিখি দিবা যি 10th বা 12 পাছ কৰিছিলা তাৰপিছত বেংক ডিটেইলছত নিজৰ যিটো একাউণ্ট নম্বৰ সেয়া লিখিব লাগিব আৰু যিখন বেংক হয় কি বেংক হয় লাইক নিজে বিচাৰি ল'বা ষ্টেট বেংক হয় নে পাঞ্জাৱ বেংক হয় কোনখন ইউনিয়ন বেংক হয় বিচাৰি ল'বা মই ইয়াত ষ্টেট বেংক মোৰ ভাগৰ হয় সেইকাৰণে মই দি দিছোঁ টাইপ কৰি দিছোঁ ব্ৰাঞ্চ যিটো নেম হয় ব্ৰাঞ্চ নেম আছে সেই ব্ৰাঞ্চ নেমটো লিখিব লাগিব আৰু লগতে পাছবুকখন চেক কৰি ল'বা IFC কোডটো টাইপ কৰি পিনে লিখি দিবা ইয়াৰ পিছত সকলো অ'কে থাকিলে 7 কণ্টিনিউৱাছত ক্লিক কৰি দিবা কিছু সময় ৱেইট কৰিবা আৰু ছাকচেছ বুলি এটা দেখা পাইছে অ'কে অপশ্যনত ক্লিক কৰিব লাগিব ইয়াৰ পিছত আমি অন্য এটা ইণ্টাৰফেচ দেখা পাইছোঁ য'ত নিজৰ যিবিলাক ডকুমেণ্ট সেইবিলাক আপলোড কৰিব লাগিব যি ফটোগ্ৰাফ আপলোড কৰিব লাগিব পাছপৰ্ট চাইজ ফটোগ্ৰাফ অ'কে আৰু যিটো চাইজ মেক্সিমাম 50 KB ভিতৰত হ'ব লাগিব JPG ফৰ্মেটত ঠিক তেনেদৰে ছিগনেচাৰো আপলোড কৰিব লাগিব যি 20 KB ভিতৰত হ'ব লাগিব JPG ফৰ্মেটত অ'কে বাকি যদি আমি চাওঁ বাকি অন্য যিবিলাক ডকুমেণ্ট যেনেকৈ ডেট অফ বাৰ্থ এইবিলাক 100 KB ভিতৰত হ'ব লাগিব JPG ফৰ্মেটত মেক্সিমাম অ'কে 100 KB ভিতৰত আধাৰ কাৰ্ড হ'ল অৰ্থাৎ বাকি সকলো ডকুমেণ্ট 100 KB ভিতৰতে হ'ব লাগিব লাইক কাষ্ট চাৰ্টিফিকেট যি ইয়াত দেখা পাইছে ওলাই যাব তেনেকুৱা আৰু সেই চাইজটো কিন্তু 100 KB ভিতৰত হ'ব লাগিব বনাই ল'বা অ'কে আৰু ইয়াৰ পিছত আপলোড কৰিব হ'লে ব্ৰাউজ অপশ্যনত ক্লিক কৰি ফটোখন বিচাৰি ল'বা ক'ত আছে কৰি দিয়াৰ পিছত যিটো ছাকচেছ ফাইল আপলোড ছাকচেছফুলি দেখাই পাইছে তেনেদৰে ছিগনেচাৰ আপলোড কৰিবলৈ ব্ৰাউজত ক্লিক কৰিবা আৰু ক'ত ছিগনেচাৰটো আছে বিচাৰি ল'বা নিজৰ মোবাইলত গেলেৰীটোত অ'কে তাৰপিছত ক্লিক কৰি অ'কে কৰি দিবা কিছু সময় ৱেইট কৰিবা আৰু ইয়াত স্ক্ৰীনত দেখাৰ দৰে যিটো ফাইল আপলোডেড ছাকচেছফুলি বুলি ওলাই যাব আৰু বাকি যিবিলাক ডকুমেণ্ট আছে যি বাৰ্থ চাৰ্টিফিকেট আধাৰ কাৰ্ড সেম প্ৰচেছ হয় একে ব্ৰাউজ কৰিবা যিখন ফাইল সেই ফাইলখন বিচাৰি ল'ব লাগিব আৰু কিন্তু সাইজটো 100 KB ভিতৰতে হ'ব লাগিব তাতকৈ বেছি হ'লে কিন্তু আপলোড নহ'ব তেনেদৰে বাকি যিমানবিলাক ডকুমেণ্ট আছে আপলোড কৰি দেবা সকলো যদি আপলোড হৈ যায় তেনে সেভ এণ্ড কন্টিনিউ অপশ্যনত ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত যেটো ফাইল আপলোডেড সাকসেসফুলি দেখাইছে ওকে ক্লিক কৰিবা ইয়াৰ পিছত যি আগত প্ৰিভিয়াছত যি ফিল আপ কৰিলা সকলো ইয়াত ডকুমেণ্ট বা যি এতিয়ালৈকে টাইপ কৰিলা সকলো দেখা পাবা আৰু ভালদৰে চাই ল'বা কিবা মিষ্টেক হৈছে নেকি যদি মিষ্টেক নাই হোৱা তেনেহ'লে কনফাৰ্ম এণ্ড সাবমিট অপশ্যনত ক্লিক কৰি দিলে এই যেটো ফাইনেল সাবমিশন কমপ্লিট হৈ যাব